এটা ইংলিছ গাওঁ আজিকালি, হিন্দী লাভ নাই আৰু। ঢেকেৰী লেংগুৱেজ ৰিক্সাৱালাই কয়। এইটো বিহু চিহু নহয়, এইটো মাক লৈ লিখা গান। মই গানটো ভিডিঅ'টো ৰিলিজ কৰা নাই, বাট কৰিম অলপ পিছত, কাঞ্চনজংঘাৰ পিছত। কাঞ্চনজংঘা চিনেমা ৰিলিজ হ'ব, তাৰপিছত ভিডিঅ' ৰিলিজ কৰিম। মই সমৰে লিখিছে, মই লাইন লিখা দেই এইটো গান, এইটো সমৰে লিখিছে, বৰ ধুনীয়া লিখিছে। মই তাক কৈছিলোঁ যে মাক লৈ সদায় দুখৰ গান লিখে, হোৱাই যে মাক মৰি গ'ল, কান্দা কটা এইবোৰ নহয়, সেইটো নহয়। যে মাক লৈ এটা সুখৰ গান লিখ, যে মোৰ মাজনী কেনেকুৱা হ'ব পাৰে, ফূৰ্তি। মই মোক জানি ভাল পাওঁতো, মোৰ মাক মৰিছে একো নাই, কিন্তু মই মাক লৈ এতিয়া মই দুখ নকৰোঁ, কিন্তু আই হেভ দ্য হেপিনেছ উইথ হাৰ, তেনেকে ধৰণে লিখা গান।